মোৰ নাম প্ৰীতম ইংলেং। আমি তিনিজন ককাই ভাই মিলি 5-6 বিঘা আনাৰস খেতি কৰিছোঁ। আমি সঠিক ক'ব নোৱাৰোঁ, কিন্তু আনুমানিক 10 বছৰ অধিক হৈছে। আমি কাৰ্বি আংলঙত আহি ডুংকেক লাংছৰ পৰা আনাৰসৰ পুলি কিনি ৰোপণ কৰিছোঁ। আমি শিলচৰৰ পৰা 20 বছৰৰ পূৰ্বে কাৰ্বি আংলঙত আহিছিলোঁ। আমি কুইণ্টেল হিচাপত বিক্ৰী কৰা নাই, কিন্তু সপ্তাহত 9-10 কৰি বিক্ৰী কৰোঁ। পাইকাৰী দামত এটা আনাৰসত 30 টকাকৈ আমি বিক্ৰী কৰোঁ, কিন্তু খুচুৰা নিজেই বিক্ৰী কৰিলে যোৰা 90 বা 100 টকাত আমি বিক্ৰী কৰোঁ। বছৰত আমাৰ ইমান উপাৰ্জন নহয়, 30-40 হাজাৰ মানহে উপাৰ্জন হয়। আমি আনাৰসবোৰ ওখ টিলা ঠাইতহে ৰোপণ কৰিব লাগে। পানী জমা হোৱা ঠাইত ৰুলে আনাৰস টেঙা হয়। আমি 3 প্ৰকাৰৰ আনাৰস ৰোপণ কৰিছোঁ আৰু কাটিয়া আনাৰসৰ দাম কম, কিন্তু বিলাতী আনাৰসৰ দাম বেছি। আমি আনাৰসৰ বাহিৰে তামোল, পাণ, তিল, ধান, আদা, ঝাৰু আদি খেতিও কৰোঁ। বিক্ৰণ বাংগে পোচন লাং চ আদং আদা আদাক আদং লাং সৎ আকাং চাম লং লং চিকি এ নাং নাং পল বাংকে চিৰি চি চিৰিহি চিৰাই ফাৰ ওলান আনচি এ লং চাৰিলো। আমি হিচাপবোৰ ৰখা নাই, কিন্তু গোটেই খেতিৰ সামৰি 100,000ৰ ওপৰত বছৰত উপাৰ্জন হয়। আমাৰ কোনো চাকৰি বাকৰি নাই, আমি খেতি কৰিয়েই পৰিয়ালটো চলাইছোঁ। আমি আনাৰস খেতিত কোনো ৰাসায়নিক সাৰ প্ৰয়োগ নকৰোঁ।